এটালৈকে বহিব হ'ল এটা এটালৈকে বহিব। চান্দুবী হেৰি 1 তাৰিখৰ পৰা হ'ব নেকি? নহয় এই প্ৰগ্ৰেমটো আমি চান্দুবী বিল, এইটো ডাঙৰ বিল আৰু এইটো বিল কেনেকৈ হৈছে গম পাইছা? ভূমিকম্প দিছে। মাজত থাকিবা। ইয়াত পদুম থাকে পাতটো কিমান ডাঙৰ নহয়।
এই হেলেন খাইলে থাকিব লাগিছিলে এতিয়া ভাল লাগিল ভালকৈ লাগিব না চাফাৰী হয় বোলে হয়নে আজিকালি নহয় নাই না আৰু চলে না
ঠিক আছে, মই দাবাইটো থাকি